মানবাধিকাৰ যোগেদি আমি প্ৰকৃত বিচাৰৰ কথা ৰোমন্থন কৰিব পাৰোঁ, হৃদয় অনুভূতি জাগৃত কৰিব পাৰোঁ। ক'বই লাগিব, প্ৰজাক সুৰক্ষা দিয়াৰ ক্ষেত্ৰত সদায় ভোটাধিকাৰে এই কথা সহায় কৰি আহিছে। প্ৰজাতন্ত্ৰ তথা গণতন্ত্ৰ প্ৰতিষ্ঠা কৰে ভোটাধিকাৰ প্ৰক্ৰিয়াৰ যোগেদি। সেয়ে মানুহৰ প্ৰকৃত স্বাধীনতা সাব্যস্ত কৰাৰ মাধ্যম ভোটাধিকাৰ প্ৰক্ৰিয়া। আমি এই মুহূৰ্তত এই কথা ক'ব খোজোঁ যে আমাৰ বিবেকৰ বিচাৰৰ যোগেদি আমাৰ নিৰ্বাচনত আমি ভোটাধিকাৰ সাব্যস্ত কৰি তাত অংশগ্ৰহণ কৰিব লাগে। আৰু প্ৰত্যেকৰে এক নাগৰিক স্বত্ব আছে, আৰু এই নাগৰিকত্বৰ অধিকাৰ প্ৰতিপন্ন কৰে ভোটাধিকাৰ যোগেদি। সেয়ে আমি কোনো কাৰণতে ভোট বৰ্জন কৰা, ভোট নষ্ট কৰাটো উচিত নহয়। আৰু ভোট নষ্ট কৰা, ভোট বৰ্জন কৰা তথা ভোটাধিকাৰ সাব্যস্তৰ পৰা আঁতৰি থকা কাৰ্য নীতিবিৰুদ্ধ কৰাৰ কথা। আজিকালি নোটাৰ এটা মাধ্যম উলিয়াইছে যে নোটাক আচলতে সমৰ্থন জনোৱাটো এইটো গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ আমি শুদ্ধ কথা বুলি নাভাবোঁ। কাৰণ নোটাক সমৰ্থন জনাই নিজক আচলতে প্ৰতাৰণাৰ বলি কৰাহে হয়, আৰু কোনো কাৰণতে নোটাক সমৰ্থন জনোৱাটো উচিত কাৰ্য নহয়। আৰু নোটাক সমৰ্থন জনালে প্ৰকৃত গণতন্ত্ৰক যেন আঘাত কৰা হয় আৰু গণতন্ত্ৰৰ মৰ্যাদা ৰক্ষাত ই সহায় নকৰে। সেয়ে আমি ভাবোঁ 5 বছৰৰ মূৰত আমাৰ ৰাজ্যলৈ নিৰ্বাচন আহে। অহা নিৰ্বাচনত সকলোৱে নিজৰ বিবেকৰ বিচাৰ আৰু হৃদয়ৰ অনুভূতি জাগৃত কৰি ভোটদান কাৰ্যত অংশ ল'ব লাগে। কোনেও তাৰ পৰা বিৰত থাকিব নালাগে। আৰু কোনোবাজন যদি আঁতৰত আছে তেওঁকো ভোটদান কৰিবলৈ অনাত সহায় কৰিব লাগে। আমাৰ নিজৰ ক্ষেত্ৰতে কৈছোঁ, আমাৰ চালক কেইগৰাকী আঁতৰত থাকে, আমি তেওঁলোককো ইতিমধ্যে কৈছোঁ যে তোমালোকে আমাৰ বাহন চলোৱাৰ জৰিয়তে তোমালোকৰ ভোটদান কাৰ্যৰ পৰা তোমালোক যাতে বিৰত নাথাকা, ভোটদান কৰিহে আমাৰ তোমালোকে বাহন চলাব লাগিব। আৰু আমি ভাবোঁ ই এটা মাত্ৰ উদাহৰণ, প্ৰত্যেকেই যদি সজাগ হয় আৰু প্ৰত্যেকেই যদি পৰস্পৰে পৰস্পৰক সহায় কৰে তেতিয়াহ'লে আমি গণতন্ত্ৰ অক্ষুণ্ণ ৰাখিব পাৰিম। আৰু এই গণতন্ত্ৰৰ যোগেদি আমি সকলোৱে সুৰক্ষা অনুভৱ কৰিম। বিশেষকৈ ধৰ্মনীতি, সমাজনীতি, সংস্কৃতি, ৰাজনীতি, এই গোটেইকেইটা কথাৰ মাজত ওতঃপ্ৰোত সম্পৰ্ক আছে। আৰু এইকেইটা কথাইহে এখন সমাজ সুন্দৰকৈ বৰ্তাই ৰাখিব পাৰে, এখন সমাজ সুন্দৰকৈ শৃংখলিত হৈ থাকিব পাৰে, আৰু এখন সমাজে এটা পৰিশীলিত ৰূপ গ্ৰহণ কৰিব পাৰে। আৰু এই পৰিশীলিত ৰূপ পোৱাৰ ক্ষেত্ৰত আমি এই ভোটদান কৰা কাৰ্যত অগ্ৰসৰ হ'ব লাগে, যাৰ যোগেদি আমি এটা পৰিশীলিত ৰূপ লাভ কৰিব পাৰোঁ।